চাৰিওফালে বিল্ডিং শেৱালি ফুলৰ সুবাস পাবলৈকে নাই। ৰাতি পূজা চোৱাৰ নিয়ম নাছিল নহয়, সেই দিন দুপৰতে আৰু গৈ পেলাই পূজা চাবলৈ দিয়ে। গৈ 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 সেই তেনেকৈ লেংকুচিয়াই লেংকুচিয়াই জোতাযোৰ যে কাটে। ভাল লাগিছে, সকলোৱে চাগে গেছবিলাকো পাবই। গৈ আছোঁ হঠাৎ মানে টকা এটকা এটা তলত পৰি গ'ল। মাই গড, মোবাইলতে লাগি সময়ৰ পিছত সময় নষ্ট কৰিব নোৱাৰোঁ দেই। তেনেকৈ লাগি থাকিলে গিৰিহঁতে ভাতেই খাবলৈ নাপাব। পূজাত যে ঘড়ী ওলায়, বেলুন ওলায়, ঘড়ী এটা পিন্ধাৰ বাসনা আছিলে। আৰু দিয় সম্ভাষণ মই সকলোকে জনালোঁ। পূজাৰ বতৰ, কহুৱা ফুলিছে, স্নিগ্ধ ফুলৰ সুবাসে সকলোৰে মন ৰাইজাই কৰিছে। আমি সকলোৱে পূজাৰ উখল মাখল পৰিৱেশত ব্যস্ত হৈ পৰিছোঁ। এইখিনি সময়তে আমি কিছু বিশেষ ব্যক্তিৰ ওচৰলৈ যাব বিচাৰিম, যিসকলে সমাজত তেওঁলোকৰ সুকামেৰে প্ৰতিষ্ঠিত হৈছে। তেওঁলোকেনো পূজাৰ দিনকেইটা কেনেদৰে পালন কৰিব, তেওঁলোকেনো কেনেদৰে পূজাৰ কাৰণে প্ৰস্তুতি চলাইছে, আমি জানিবলৈ চেষ্টা কৰিম। মই মানস প্ৰতিম বৰুৱাই আপোনালোকক লৈ যাম সেইসকল বিশেষ ব্যক্তিৰ ওচৰলৈ। বৰ্তমান উপস্থিত হৈছোঁ সেই জনপ্ৰিয় অভিনেত্ৰী চেতনা বাৰ ঘৰত। আহকচোন আমি তেওঁৰ মনৰ কথা জানিম, তেখেতে কেনেদৰে আগন্তুক শাৰদীয় দুৰ্গোৎসৱ পালন কৰিব। সেৱাৰ থলী শাৰদীয় সম্ভাষণ মই সকলোকে জনালোঁ, সেৱা জনালোঁ। শাৰদীয় যিটো বতৰ, সেই বতৰটো অলপ মুকলি হৈছে আগতকৈ। শাৰদীয় যিটো বতৰ আমি একেবাৰে সৰুৰে পৰা অনুভৱ কৰিছোঁ। কেৱল এটা কথা হৈছে, আগতে আমি গোটেই চুবুৰীয়ে এনেকৈ সৰুতে ফ্ৰকত এনেকৈ ফ্ৰকটো দাঙি শেৱালি ফুল তুলিছিলোঁ, আৰু যেতিয়া অকণ ডাঙৰ হ'লোঁ, মেখেলা চাদৰ পিন্ধিলোঁ, তেতিয়া চাদৰৰ আচলত শেৱালি ফুল তুলিছিলোঁ। এতিয়া এনেকুৱা চাৰিওফালে বিল্ডিং শেৱালি ফুলৰ সুবাস পাবলৈকে নাইকিয়া হ'ল, তথাপিও খুব বুকুৰ আপোন শেৱালি ফুলৰ সুবাস আমি সকলোৱে অনুভৱ কৰোঁ। মই শাৰদীয় সম্ভাষণ আটাইলৈকে জনাইছোঁ, ভাল লাগিছে। সকলোৱে চাগে গেছবিলাকো পাবই। ধুনীয়া ধুনীয়াকৈ আপোনালোকে এই মাহটো চলক, বছৰটো চলক, সকলোৰে ধুনীয়া ধুনীয়া কাপোৰ কানি পিন্ধি মেলি পূজা চাবলৈ আহক। তাকে ভাবিছোঁ যে নিজৰ আৰু আটাইখিনিয়ে বুকুৰ আপোন শাৰদীয় সম্ভাষণত হিয়া দিয়া নিয়া কৰক, তাকে মই ভাবিছোঁ। হয় বাইদেউ, আপোনালোকৰ এই যে সোণালী সুদিনবোৰ আছিল, পূজালৈ যিটো প্ৰস্তুতি, ইমান ধুনীয়া দিনবোৰ আছিলে, আপোনাৰ কথাত গম পাইছোঁ, এটা উমান পাইছোঁ। আজি ক'ৰবাত সেই দিনবোৰ হেৰাই গৈছে নেকি, সেই সুদিনবোৰ? বয়স যিমান হৈ আহিছে, এতিয়া অতীত সোঁৱৰি খুব ভাল লাগে। যে সৰু থাকোঁতে মই আচলতে মা দেউতাহঁতৰ এজনী ছোৱালী আছিলোঁ, গতিকে মা দেউতাহঁতেতো ফ্ৰক দিবই, আৰু মাৰ মানে ছগৰাকী বাই ভনী আছিলে, আৰু চবেই মানে পুতুলৰ সৰু ছোৱালীজনীক চবেই ফ্ৰক এটা এটা দিয়ে, গতিকে প্ৰত্যেকৰ পৰা পাওঁতে মই এটা এটা ফ্ৰক পাওঁৱেই, গতিকে ফূৰ্তিটো সেইটো আছিলে। আৰু নতুন জোতাযোৰ কিনি এই যে ভৰি কাটে লেংকুচিয়াই, আগতে আমাক মানে মাহঁতে ৰাতি পূজা চোৱাৰ নিয়ম নাছিল নহয়, সেই দিন দুপৰতে আৰু গৈ পেলাই পূজা চাবলৈ দিয়ে। গৈ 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 সেই তেনেকৈ লেংকুচিয়াই জোতাযোৰ যে কাটে, সেই গৈ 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 পূজা আটাইকেইখন চাম। আৰু পইচাও তেতিয়া ইমান নালাগিছিলতো, ক'ৰবাত খুব ভৰি বিষালে তেতিয়া কাচিতহে ৰিক্সাত উঠিছিলোঁ আমি। তেতিয়া তেনেকুৱাকৈ গোটেই বন্ধু বান্ধৱী আটাইবিলাক, আৰু আমাৰ নিজৰ ভাইটি, মোৰ জেঠাইদেউৰ ছোৱালীহঁত, তেনেকৈ মালু আহে, ইলা আহে, বাইদেউহঁত তেনেকৈ থাকে। বিশেষকৈ ভাল লাগিছিল যে আমি তেজপুৰ আমলাপট্টিত আছিলোঁ, চিলভাৰ জুবলি স্কুলৰ ওচৰত, গতিকে য'ত মানে আমাৰ হৰিজন বস্তিৰ ভাইসকলে
তেনেকুৱাকৈ তাতো পূজা পাতে, তাৰপৰা কছাৰীগাঁৱত পূজা পাতে, আৰু ইফালে তুলসী ভট্ট তেখেতসকলৰ তাতো ইমান ধুনীয়াকৈ ডাঙৰ পূজা পাতে। তাৰ ছোৱালীকেইজনী ইমান ধুনীয়া ধুনীয়া গোসানীকেই চাবানে, ছোৱালীকেইজনীকে যাবা, ইমান ধুনীয়াকৈ কলিকতীয়া কাপোৰ পিন্ধি একদম ধুনীয়াকৈ পূজা ঘৰত বহি থাকে। তেনেকুৱাকৈ আমি ওচৰৰখিনি ধুনীয়াকৈ চাওঁ, আৰু যেতিয়া অকণমান দূৰলৈ যাওঁ তেতিয়া আৰু ঘৰত কৈ যাওঁ যে আমি গংগাৰামৰ পূজা চাবলৈ যাম। বান থিয়েটাৰত আকৌ অষ্টমী নৱমী নিশা হেৰি হয়, পূজা হয়। সেই বান থিয়েটাৰত যে অষ্টমী নৱমী দশমী নিশা পূজা হয়, তেতিয়া আমি কি কৰিছিলোঁ যে স্কুলৰ পৰা আহিয়ে কিতাপ কানি থৈ ভাতখিনি খাই আকৌ পঢ়িছিলোঁ, কাৰণ ৰিহাৰ্চেলত যাম। যদি ৰিহাৰ্চেললৈ যাওঁ তেতিয়া দেখোন 9টা বাজিব হ'বই, আৰু তেতিয়া হয় দেউতা যাব নতুবা মোৰ ডাঙৰ ভাইটি যান, সি যাব, কোনোবা এটা গাৰ্জেন যায়। আমি অকলে অকলে কলৈকো যোৱা নিয়ম নাছিল, নগৈছিলোঁ। গতিকে সেই ৰিহাৰ্চেলটোৰ কাৰণে আমি মানসিকভাৱে প্ৰস্তুতি চলাইছিলোঁ কেনেধৰণে, সেইবোৰ কথা খুব মনত পৰে, মনত পৰে, ভাল লাগে। আৰু আমাৰ যিসকল গাৰ্জেন আছিলে সেইখিনি সময় যিসকলে মিউজিক দিছিলে আমাৰ নাটকত, যেনে সংগীত বিশাৰদ মীৰা বাইদেউ, মীৰা দাস তেখেতে, আৰু পদ্মশ্ৰী শিলা বৰঠাকুৰ বাইদেউ, তেওঁলোক আছিলে। সদায় খুব ঘৰুৱাভাৱে আমি গোটেইখিনিয়ে ইমান জড়িত হৈ আছিলোঁ, ইমান আপোন ভাৱ আছিল। সেই কথাবিলাক আজি তোমাক কোৱাৰ আগতে ৰাতিপুৱা মই যেতিয়া কাম কৰি আছোঁ তেতিয়া সেইবোৰকে মানে সোঁৱৰি আছোঁ। ইমান ভাল দিন আছিল সেইবোৰ, বহুত নষ্টালজিয়া হৈছিল। মানে এতিয়াৰ ল'ৰা ছোৱালী, এতিয়া মোৰ নাতিপুতিহঁতক যদি মোৰ দিনৰ পূজাৰ কথা ক'বলৈ যাওঁ, শাৰদীয় পূজাৰ কথা ক'লে সিহঁতেতো গধূলি হ'লেহে ওলায়, বা মাজৰাতি 12টা বজাতহে পূজা চাবলৈ ওলায়, মোকো লৈ যায়, ময়ো সিহঁতৰ সৈতে আনন্দ উপভোগ কৰোঁ। গতিকে আগতে গোসানী কেনেকুৱা আছিলে, খুব সাত্বিকতাটো বেছি আছিলে। আৰু তাৰপৰি যে এই ধূনাৰ মলাটো লৈ আৰতি কৰোঁ, দুৰ্গা পূজাত আৰতি কৰিছিলোঁ এবাৰ আমি, যেতিয়া হাতীবিল খানাত মানে আৰতি কৰিলোঁ তেতিয়া ফ্ৰক পিন্ধা আমি, আৰু তাৰপৰা আকৌ কি আৰু এখন মানে পূজালৈ আমাক হায়াৰ কৰি লৈ গৈছে, মই আৰু বন্তি মোৰ লগৰ ছোৱালী যেতিয়া আছিলে, আমি দুজনী একদম চাইকেলত উঠি পেলাই সিখন পূজালৈ গৈছোঁ। তাতো আকৌ ধুনীয়াকৈ মানে পূজা কৰিছোঁ খুব ভালকৈ, তেতিয়া ফ্ৰক পিন্ধাতে আৰু সেই তেনেকৈ ঘূৰি ঘূৰি পূজাত আৰতি কৰিছিলোঁ। সেইটো এটা এতিয়াও কৰে, এতিয়াও কৰে, কিন্তু এতিয়াৰ যিখিনি জেনেৰেশ্যন তেওঁলোকে সেইবিলাক কিমান অনুভৱ কৰে মনে প্ৰাণে মই ধৰিব নোৱাৰোঁ। কাৰণ আজিকালি আমি কৰা কামবোৰ যেন সাধুকথা হৈ গ'ল তেনেকুৱা মানে হয় বহু ক্ষেত্ৰত। গাড়ী মটৰৰ যুগ হ'ল, গোটেইবিলাক এতিয়া ফাষ্টফুড খাব, পূজা বুলি সেনেকুৱাকৈ পইচাকেইটা গোটায়। কিন্তু আমি গোসাঁই সেৱা কৰি তেনেকৈ, যে মোৰ মনত আছে এবাৰ ঘড়ী আৰু কেইবাটাও ফ্ৰক পাওঁ বুলি কৈছোঁ নহয়, চব মানে দাদা বাইদেউহঁতৰ ঘৰৰ জেঠাইদেউহঁতে চবেই ফ্ৰক মোক গিফ্ট দিয়ে, মাহঁতৰ এজনী ছোৱালীৰ কাৰণে, বাকীবিলাক ল'ৰা ছোৱালী বেছি বেছি কাক দিব কাক থ'ব, সেইকাৰণে মোক মৰম সকলোৱে, পৰিয়ালৰ মানুহে সকলোৱে মৰম কৰিছিল। আৰু আমাৰ মানে মিনু বাইদেউ আছিলে আৰু বিখ্যাত, সেই মিনু বাইদেউ চাৰু বাইদেউ তেওঁলোকে খুব ধুনীয়া ধুনীয়া ফ্ৰক চিলাইছিলে, ডিজাইন দি দি ধুনীয়াকৈ, গতিকে সেইবিলাক খুব নষ্টালজিয়া হয়। তেওঁলোকেও চাকে ভাবে, বাইদেউকেইগৰাকী আছে তেওঁলোকেও অনুভৱ কৰে, এই পূজাৰ সময়ত বিহুৰ সময়তেই আমাৰ উৎসৱে পাৰ্বণে আমাৰ আপোন পৰিয়াললৈ খুব মনত পৰে, খুব মনত পৰে। এইবিলাক বুজাব নোৱাৰি, এনেকৈ কৈ বা লিখি শেষ কৰিব নোৱাৰা কথা, ভাল লগা মুহূৰ্তবিলাক সদায় ৰাখি থ'ব পাৰিলে কিমান ভাল লাগিলে হয়। শেৱালি ফুলৰ যি সুবাস সেইখিনি আনন্দতে সকলোকে বিলাই দিছোঁ মই আজি। আৰু এবাৰ কি হৈছিল জানানে, ঠিক অবিকল এটা হেৰি ঘড়ী সময়, তেতিয়াতো আমাক আৰু সৰুতে ঘড়ী পিন্ধিবলৈ নিদিয়ে, ক'ত আৰু
7 এনেকুৱাবিলাক ক্লাছ 5 টাইপ এনেকুৱাতো ঘড়ি ওচৰলৈকে যাব নোৱাৰোঁ। মাহঁতৰ ঘড়িবিলাক কেতিয়াবা চুইছোঁ যদি এই বুলি ক'লে আকৌ থৈ দিওঁ, তেনেকুৱা ধৰণে আছিলে। তেতিয়া যে পূজাত যে ঘড়ি ওলায় বেলুন ওলায়, ঘড়ি এটা পিন্ধাৰ বাসনা আছিলে বেলেগে, মানে কাণফুলি নাকফুলি এইবিলাকতো পিন্ধোৱে আৰু, ৰিবনবিলাক ধুনীয়া ধুনীয়া ওলায় সেইবিলাক মাৰোৱেই। সেই ঘড়ি এটা মই খুব ধুনীয়া একদম মায়ে পিন্ধা ঘড়ীটোৰ নিচিনা তেনেকুৱাকৈ পিন্ধি ঘূৰি ফুৰিছিলোঁ। তেতিয়া চবেই চাই দেই ঘড়ীটো পিন্ধোঁতে, চবেই চায় এইটো মানে এনেই নচলা ঘড়ী নহয় আৰু, চলা ঘড়ী বুলিয়ে ভাবিছিল। আৰু ময়ো ধুনীয়াকৈ মানুহ বেছি দেখিলে এনেকৈ চাওঁ কিমান টাইম হৈছে, চবেই ভাবে আৰু, চলি থকা চিটিং কৰিছিলোঁ, সেইবিলাক ফূৰ্তি আছিলে। আকৌ এবাৰ কি হৈছিলে, আমি গংগাৰামৰ পূজা চাবলৈ যাওঁতে এবাৰ কি হ'ল, মাহঁতে হাতত অলপ পইচা দি পঠিয়ায়, সেয়া পইচা আমি খাই মেলি শেষ কৰি দিওঁ। আমাৰ লগত মানে মোৰ দেউৰ অচ্যুত দাস তেখেত তেতিয়া ঢুকালে, তেতিয়া তেওঁ ইয়াৰ পৰা গুৱাহাটীৰ পৰা মানে অভাৰচিয়াৰ পৰি আছিল, গুৱাহাটীৰ পৰা যেতিয়া যায় হেৰিলৈ তেজপুৰলৈ যায় আৰু ইমান দূৰলৈ গ'লেতো কোনোবা এটা লগ লাগিব, ডাঙৰ মানুহ লাগিব, গতিকে মানে অচ্যুত দা আহিলে, অচ্যুত দাক মানে কুটুৰি থাকোঁ আমাক, মোৰ যদিও দেউৰ আগতে দাদাই মাতিছিলোঁ, মোৰ সৰু দেউৰটো ভবাদা বুলিয়ে মাতিছিলোঁ, পিছতহে মানে সেইবিলাক দা কোঠাৰবিলাক গ'লগৈ আৰু। তেতিয়া কি হ'লগৈ, যেতিয়া গৈ আছোঁ হঠাৎ মানে টকা এটকা এটা তলত পৰি গ'ল। মাই গড, সেই টকাটো আচল আমাৰ লগত ফূৰ্তি কৰিবলৈকে একদম পকেটৰ পৰা পেলাই দিছিল। পিছত গম পালোঁ, আমি গৈ থাকোঁতে এটা টকা পালোঁ, টকাটো পাই মানে কিমান কাৰ্য আছে, কিমান কি কৰিম, কিমান পৰিকল্পনা কৰিলোঁ, ঠিক তেনেকুৱাকৈ হেৰাই পালোঁ মানে সেইটো পইচা, আমি কমেই নাপালোঁ। যিজন গাৰ্জেন আছিলে একেবাৰে ইমান চিটিং কৰিব নোৱাৰোঁ এতিয়া মোবাইলৰ যুগ, তাপা কৰি কৰি একোটা একোটা ল'ৰা ছোৱালীয়ে পঢ়া শুনাই কৰা নাই, কিন্তু মোবাইলটো কাৰুকাৰ্য চব জানে, চব জানে। তেনেকৈ টিপিক টাপা কৰি আইতা এইটো চোৱা এনেকৈ ফটো উলিয়াই দিয়ে, অমুক কৰে তমুক কৰে, আমিতো এনে কৰিব লগাজনলৈ কৰোঁ, নাম্বাৰটো জানিলোঁ, আকৌ মুখ ধৰা কৰিলে সেইটো ল'লোঁ, কিন্তু মোবাইলতেই লাগি লাগি সময়ৰ পিছত সময় নষ্ট কৰিব নোৱাৰোঁ দেই। তেনেকৈ লাগি থাকিলে গিৰিহঁতে ভাতেই খাবলৈ নাপাবচোন, ইমান সময় তেনেকুৱাকৈ খৰচ কৰিব নোৱাৰোঁ। জানো আৰু কোনোবাই মোবাইলত, তুমি এটা মোবাইলত ফোন কৰিছা, মই ধৰিছোঁ, মানে তেনেকুৱা মানে যিখিনি প্ৰয়োজন মই সেইখিনিয়ে শিকি থৈছোঁ। আমাৰ নাতিহঁতে কয়েই, আইতা তুমি কৈয়ে নাজানা, এনেকৈ কয় মোবাইলৰ কথা। আপোনালোকৰ ওচৰত সকলোকে মই সেৱা জনালোঁ, ভাল হওক, শুভ হওক, মংগলময় হওক, ল'ৰা ছোৱালীহঁতৰো শুভ হওক।